এতিয়াৰ পৰা কোনো ফেচবুক ভিডিঅ'ৰ কপিৰাইট নাথাকিব। মই বহুদিনৰ পৰা এই আপডেটটো বিচাৰি আহিছোঁ যদি ফেচবুকত এনেকুৱা এটা আপডেট থাকিলেহেঁতেন যি আপডেটৰ জৰিয়তে বা ছেটিঙৰ জৰিয়তে আমি আমাৰ ভিডিঅ'বোৰৰ কপিৰাইট পৰীক্ষা কৰি তাৰপিছত আপলোড কৰিব পাৰোঁ। যদিও ইউটিউবত এই ছেটিং বহুদিনৰ পৰাই আছে কিন্তু ফেচবুক এপত নাছিল। ফাইনেলি ফেচবুকে নতুন আপডেটৰ জৰিয়তে এটা নতুন ছেটিং প্ৰৱৰ্তন কৰিছে য'ত আপলোড কৰাৰ আগতে আপোনাৰ ভিডিঅ'টোত কপিৰাইটৰ কোনো সমস্যা আছেনে নাই পৰীক্ষা কৰিব পাৰিব। গতিকে ভিডিঅ' আপলোড কৰাৰ আগতে কপিৰাইট কেনেকৈ পৰীক্ষা কৰিব সেইটোৱে আজি ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। তাৰ আগতে এটা সৰু অনুৰোধ, সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব। এইটো বহুতৰ বাবে উপযোগী হ'ব বা পিছত আপোনাৰ বাবেও উপযোগী হ'ব পাৰে। আৰু এনেধৰণৰ টিপছ ভিডিঅ' নিয়মিতভাৱে চাবলৈ আপুনি আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব পাৰে। ইউটিউব চেনেল চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আৰু সময় নষ্ট নকৰি পোনে পোনে মূল ভিডিঅ'টোলৈ আহোঁ। প্ৰথমতে ফেচবুক এপটো খুলিব। যদি ইয়াক আপডেট কৰা হোৱা নাই তেন্তে ইয়াক আপডেট কৰি ল'ব। তাৰপিছত ওপৰত চাওক আৰু তাত এটা প্লাছ আইকন আছে, এই প্লাছ আইকনত টেপ কৰক। ইয়াৰ পৰা আপুনি ৰিলছ নামৰ এটা অপশ্যন দেখা পাব, ইয়াত ক্লিক কৰক। আপুনি আপলোড কৰিব বিচৰা ভিডিঅ'টো চুজ কৰি নেক্সটত টিপক। নেক্সট টেপ কৰাৰ পিছত আপুনি ইয়াৰ পৰা টাইটেল আৰু ডিছক্ৰিপশ্যন লিখিব, ঠিক যেনেকৈ আপুনি আপোনাৰ ভিডিঅ'ৰ টাইটেল আৰু ডিছক্ৰিপশ্যন লিখে। লিখাৰ পিছত ইয়াত ছেটিংছসমূহ আপুনি সাধাৰণতে কৰাৰ ধৰণেৰে কৰক। এতিয়া ইয়াৰ পৰা পোনে পোনে তললৈ নামি আহিব। চাওক, যদি আপুনি তললৈ স্ক্ৰল কৰে কপিৰাইট চেক নামৰ এটা অপশ্যন দেখা পাব। মই আপোনাক লাইভ প্ৰুফ দেখুৱাইছোঁ। আপুনি ভিডিঅ'টো ভালদৰে চাব, তাৰপিছত আপুনি বুজি পাব যে আপুনি ক'ৰ পৰা ছেটিংছ অন কৰিব আৰু এই ছেটিংছটো কেনেকৈ কাম কৰে। ঠিক আছে, এতিয়া ইয়াক কপিৰাইট চেক অপশ্যন টেপ কৰক। তাৰপিছত আপুনি কপিৰাইট ইছ্যু চেক নামৰ এটা বুটাম দেখিব। আৰু যদি এই ছেটিংছটো টেপ কৰি আপুনি পিছত ৰিলছ ভিডিঅ'বোৰ আপলোড কৰে তেন্তে প্ৰতিটো ভিডিঅ'ৰ কপিৰাইট এইদৰে চেক হ'ব আৰু তাৰপিছত ভিডিঅ'টো আপলোড হ'ব। এতিয়া বহুতে হয়তো ক'ব, ভাই আমি এই ছেটিং বিচাৰি নাপাওঁ, প্ৰথমে আপোনাৰ ফেচবুক এপটো আপডেট কৰিব লাগিব। যদি আপুনি আপোনাৰ ফেচবুক এপটো আপডেট কৰে তেন্তে আপুনি এই ছেটিংছটো বিচাৰি পাব। এনেকৈ আপুনি ইয়াৰ পৰা কপিৰাইট চেক অন কৰিব পাৰে। আৰু এটা কথা, ইয়াত তেওঁলোকে স্পষ্টকৈ কৈছে যে যদি আপুনি ভিডিঅ'ৰ আপলোড কৰাৰ এঘণ্টাৰ ভিতৰত আপোনাৰ ভিডিঅ'ত কোনো কপিৰাইটৰ সমস্যা ধৰা পৰে তেন্তে ভিডিঅ'টো ডিলিট কৰাৰ অপশ্যন দিব। যদি আপুনি এই ছেটিং অন কৰি ভিডিঅ'টো আপলোড কৰে তেন্তে তেওঁলোকে এঘণ্টাৰ ভিতৰত চেক কৰিব। এঘণ্টাৰ ভিতৰত যদি কোনো কপিৰাইটৰ সমস্যা হয় তেন্তে ভিডিঅ'টো ডিলিট কৰাৰ অপশ্যন দিব, তেতিয়া ভিডিঅ'টো ডিলিট কৰিব পাৰিব। আৰু যদি কোনোবাই এঘণ্টাৰ ভিতৰত আপোনাৰ ভিডিঅ'টোত কপিৰাইট দাবী নকৰে, যিমানেই চেষ্টা নকৰক কিয়, তেওঁলোকে আপোনাক কপিৰাইট দিব নোৱাৰিব। আই থিংক মই আপোনালোকক বুজাব পাৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব যাতে সকলোৱে চাব পাৰে। সকলোকে ধন্যবাদ।